যদি এসটি এসসি ওবিসি হয় তেওঁলোকে ক্লাস টেনলৈকে পঢ়িলে হ'ব ইফ দে আৰ এসটি এসসি এণ্ড ওবিসি কিন্তু যদি জেনেৰেল কেটেগৰি হয় ৰিকুৱাৰমেণ্ট উইল বি মেট্ৰিক পাছ চ' দিজ আৰ দ্য টু ৰিকুৱাৰমেণ্ট ছেকেণ্ড কথা ইয়াতো আমি যিসকল ল'ৰাই আই টি আই পাছ কৰিছে জুনিয়ৰ ইঞ্জিনিয়াৰিং পৰীক্ষা পাছ কৰিছে লেবৰেটৰী টেকনিচিয়ান পাছ কৰিছে অৰ্থাৎ বিভিন্ন ছেল্ফ এমপ্লয়মেণ্ট কোৰ্চত যিবিলাক ল'ৰাই বিভিন্ন সময়ত পাছ কৰিছে তেওঁলোকক আমি অগ্ৰাধিকাৰ দিম অৰ্থাৎ কোনোবা এজন ল'ৰাই যদি ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং পাইছে ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং পাইছে কোনোবা এজন ল'ৰাই আই টি আইৰ পৰা ইলেক্ট্ৰিচিটি পঢ়ি আহিছে তেওঁলোকক আমি ডেফিনেটলি উইদিন দ্য স্কিম আমি প্ৰিফাৰেঞ্চ দিবৰ কাৰণে যত্ন কৰিম আৰু বাকী যি যুৱক যুৱতী সকলোৱে আবেদন কৰিব পাৰিব আমি সকলোকে সুবিধা দিম ইয়াতো আমি 2,00,000 টকাকৈ দিম 2,00,000 টকাৰ 1,00,000 টকা চৰকাৰে অনুদান হিচাপে দিব 1,00,000 টকা 5 বছৰ পিছত প্ৰথম 5 বছৰ টকাটো ঘূৰাব নালাগে 5 বছৰ পিছত তেওঁলোকে মাহত 2,000 টকা কৰি চৰকাৰক প্ৰতি মাহত তেখেতসকলে উভতাই দিব 24,000 হ'ব 4 বছৰত তেওঁলোকে ঘূৰাই দিব ডেট মিনছ এট দ্য এণ্ড অফ দ্য 9th year তেওঁলোকৰ পৰা মিলাম আৰু 2,000 টকা ভেৰি চিম্পল ইনষ্টলমেণ্ট আৰু তাত কোনো চক্ৰবৃদ্ধি সুদ চিম্পল ইণ্টাৰেষ্ট একো নাথাকে দ্য এণ্টায়াৰ ইণ্টাৰেষ্ট ইজ ফ্ৰী